নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি থাম্বনেইলটো চাই গম পাইছে যে মই এটা ভিডিঅ'ৰ পৰা মোৰ এটা ইউটিউব চেনেলৰ এটা ভিডিঅ'ৰ পৰা মই 10,725.04 মই এটা ভিডিঅ'ৰ পৰা ইনকাম কৰিছোঁ। কেনেকৈ? মই ইউটিউব ভিডিঅ'ত যিমানখিনি মই ভিডিঅ' আপলোড কৰিছোঁ তাতকৈ এইটো হৈছে মেইন টপত আছে, মানে টপ লেভেলত আছে। আৰু এই ভিডিঅ'টোৰ পৰা মই 10,725 ইনকাম কৰিছোঁ। কেনেকৈ, মানে সম্ভৱটো কেনেকৈ কৰিছোঁ আপোনালোকৰ মাজত আজি সকলো আলোচনা কৰিম। নিশ্চয় আপুনি যদি ভাবিছে ইউটিউবত আহিব বুলি আৰু ইউটিউবত আহি আপুনি বহু টকা ইনকাম কৰিব পাৰিব নিশ্চয়, কিন্তু আপোনাৰ কি কি কৰিব লাগিব এই ইনকাম কৰাৰ কাৰণে আপোনালোকে বহুতে জানে যে এটা ভিডিঅ'ৰ পৰা 10,725 ইনকাম কৰাটো ইমান সহজ কথা নহয়। চাব, এজন ইউটিউবাৰে গোটেই মাহত টোটেল ভিডিঅ'ৰ প্ৰায় 7,000-8,000 ভিডিঅ' 8,000-9,000 টকা পায়। কিন্তু মই এটা ভিডিঅ'ৰ পৰাই 10,500 তাতকৈ অধিক মই টকা উপাৰ্জন কৰিছোঁ এটা ভিডিঅ'ৰ পৰা। কেনেকৈ সম্ভৱ? তো সম্ভৱটো সকলো কথা আলোচনা কৰিম। তাৰ আগতে আপোনালোকক ক'ম, যদি এতিয়ালৈকে আপুনি ভিডিঅ'টোত লাইক কৰা নাই লাইক কৰি দিব, আৰু যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থ'ব, যেতিয়াই মই নতুন নতুন ভিডিঅ' আপলোড কৰিম প্ৰথমে ন'টিফিকেশ্যনটো আপুনিয়ে পাব। চাওক, মই ইউটিউব চেনেল খোলা প্ৰায় 2 বছৰমান হৈ গৈছে, আৰু 2 বছৰ হোৱা নাই কিন্তু হ'বলৈ গৈ আছে। চাওক, মই ভিডিঅ'ত আপুনি যদি ইনকাম বেছিকৈ কৰিব বিচাৰে, আৰু প্ৰথম অৱস্থাত জানি আপোনালোকে যেতিয়া নেকি ছাবস্ক্ৰাইবাৰ কম থাকে, 1,000 ছাবস্ক্ৰাইবাৰ গেইন কৰাটো ইমান সহজ কথা নহয়। যেতিয়া আপুনি 0ৰ পৰা ষ্টাৰ্ট কৰি 1,000 ছাবস্ক্ৰাইবাৰ আপুনি একেলগতে গোটাব, তেতিয়া আপুনি বুজিব কিমান ষ্ট্ৰাগল কৰিব লাগে। তাৰপিছত 1,000ৰ পৰা 1,00,000লৈকে যাওঁতে কিন্তু ইমান সময়ৰ দৰকাৰ নহয়, নালাগে। তো মই কেনেকৈ পালোঁ, ইমান টকা কেনেকৈ পালোঁ আপোনালোকক সম্পূৰ্ণ দেখুৱাই দিম। আৰু এতিয়া চাওক, ভিডিঅ'টো মই দেখুৱাই আছোঁ, ইয়াত টোটেল ডলাৰ ছিষ্টেমত দেখুৱাইছে। ডলাৰ পাইছোঁ 1,000, মানে 134 ডলাৰ। আপোনালোকে চাওক, ইয়াত 134 ডলাৰ। তো এইখিনি আপুনি 153 ডলাৰ 153 ডলাৰ মানে এটা ভিডিঅ'ৰ পৰা পাইছোঁ। ইণ্ডিয়ান কাৰেঞ্চি মতে আমেৰিকাৰ 1 ডলাৰ ইয়াৰ 70 টকা। তো আপুনি ইয়াত হিচাপ কৰি চাব পাৰে। তো ইমানখিনি পাইছোঁ কেনেকৈ? প্ৰথম কথা হ'ল, মোৰ এই ভিডিঅ'টো ভাইৰেল হৈছিলে, আৰু এই ভাইৰেলটো ইমানেই ভাইৰেল হৈছে ভাইৰেল হোৱাৰ পাছত প্ৰায় এতিয়ালৈকে প্ৰায় 7,11,000 ভিউজ আহিছে। তো এই ভিডিঅ'টোৰ পৰাই মই ইনকাম কৰিছোঁ 10,500 টকা, 10,725 টকা। তো আপুনি যদি ভিডিঅ' বনাব বিচাৰিছে বনাওক, আৰু ভাল টিক্স টেক্স এইবোৰ সম্পূৰ্ণৰূপে আপুনি ব্যৱহাৰ কৰিব ভালকৈ, তেতিয়াই কিন্তু আপোনাৰ ইনকামটো বেছি আহিব আৰু আপোনাৰ ভিডিঅ'টো ট্ৰেণ্ডিঙত, টেক্সটো আপুনি সুন্দৰকৈ লগাই দিব, প্লাছ আপোনাৰ টাইটেলটো ডিপেণ্ড কৰিব ৰেংকিঙত। টেক্সবোৰ সুন্দৰকৈ দিব, টাইটেল সুন্দৰকৈ দিব, তেতিয়া আপোনাৰ ভিডিঅ'বোৰ ৰেংকিঙত যাব, আৰু ৰেংকিঙত গ'লে আপোনাৰ ভিডিঅ' ভাইৰেল হ'বই। আৰু আপোনাৰ এটা কথা মন কৰিব লাগিব যে যদি আপোনাৰ ভিডিঅ'টো ভাইৰেল নহয়, লাহে লাহে ভিউজ আহি আছে, সেইটোতে আপোনাৰ সন্তুষ্ট থাকিব লাগে। আৰু ভাইৰেল একেবাৰে ডাইৰেক্ট ভাইৰেল হৈ গ'লে কিন্তু আপোনাৰ সম্পূৰ্ণ ভিডিঅ' ভাইৰেল নহয়, এটা ভিডিঅ' পাব, এটা ভিডিঅ'তে আপুনি টকা পাই যাব, কিন্তু সেইবোৰ ভিডিঅ' পিছুৱাই যাব আৰু পিছৰ মাহত আপোনাৰ ইনকামেই ইমান নহ'ব। হয়তো এটা ভিডিঅ'ৰ পৰাই ভাইৰেল হোৱাৰ পাছত আপুনি পইচা পাব পাৰে, যিমানখিনি আপুনি পিছত নাপাব। তো লাহে লাহে হৈ থাকিলে আপোনাৰ সন্তুষ্ট থাকিব লাগে, আৰু লাহে লাহে হৈ থকাটো ভাল, মানুহে আপোনাক চিনাকি কৰিব পাৰিব, আপোনাক চিনি পাব, আপোনাৰ ভিডিঅ'বোৰ চাই থাকিব, লাহে লাহে আপোনাৰ পৰিচয় সম্পূৰ্ণ বুজি পাব। তো আশা কৰোঁ আপুনি নিশ্চয় ভিডিঅ'টো ভাল পালে, তেতিয়াহ'লে লাইক এটা কৰিব, আৰু পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ।